দুয়ার বন্ধ করো। দুয়ার? এই কিবা অসুবিধা পাইছা? নাই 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 পোৱা। মোৰ ঘৰত তুমি একো অসুবিধা নোপোৱা, কিন্তু তুমি যদি মোৰ মা দেউতাক কিবা অসুবিধা দিয়া, ময়ো তোমাক অসুবিধা দিম। ভয় খাইছা? আরে আর জাস্ট কিডিং, জাস্ট কিডিং। লাইটস বন্ধ করো। না লাগে। তাই এইখন ঘৰলৈ অহা ছমাহ হ'ল। এই ছমাহত তাই তাৰ কণ্ডিশ্যনটো বুজি পাব লাগিছিল। অৱশ্যে এইবোৰ কথা তাইক বুজাই লাভ নাই। কাইলৈ পুৱা তাক মই কথাটো ক'ব লাগিব। আপুনি ক'বনে মই ক'ম?
বহুত সময় শুলে, উঠক, শুনিছেনে? কি কৰিছে এৰক? মোৰ কিউটি ৱাইফক মৰম কৰিছ, সুইট, ভেৰি সুইট, লাভলি। হ'ব, আপোনাৰ ইমান মৰম মোক নালাগে। মই ধেমালিহে কৰিছিলো, কিছুমান ধেমালিক মই প্ৰিফাৰ নকৰো, কিন্তু মই শ্বাট আপ, নট এ ছিংগল ৱৰ্ড। সত্যম, বচোন, অলপ কথা আছে। তই এনেকৈ মেণ্টেলি ষ্ট্ৰেছ লৈ থকাতকৈ নাৰ্ছিং হোমখন ষ্টাৰ্ট কৰ। আৰম্ভ কৰোঁ বুলি ক'লে কৰিব নোৱাৰোঁ নহয়, টকা কম আছে, 50 লাখমান, বেংকৰ পৰা ল'লেও লছ হ'ব। বেংকৰ পৰা কিয় ল'ব লাগে? তেওঁলোকৰ পৰা ল'ম, আকাশৰ পৰা টকা সৰি পৰিব নেকি? কথাবিলাক অলপ ভাবি চিন্তি ক'ব লাগে। আমি ভাবিয়ে কৈছোঁ, বোৱাৰীক বিয়া কৰাই আনোতে আমি কোনো টকা পইচা লোৱা নাছিলোঁ, গতিকে এতিয়া তেওঁলোকে তোক 50 লাখ টকা দি সহায় কৰিবই লাগিব। জোঁৱায়েকক 50 লাখ টকা দি সহায় নকৰিলে আৰু কি কৰিব? আপে কি চলাইছ? বৰদলৈ আহিছে বাপ, চলা ভালকে। বছ, কিবা এটা কৰকচোন বছ। হয় খুফিয়া চেগাদি লৈ যা গাড়ী, খুফিয়া চেগাদি গাড়ী লৈ যাওঁ। ছাৰ, ডি এছ পি গাড়ীখন দেখা নাই দেখোন, আমি যাব পাৰিম। মাফ কৰি দিয়ক ছাৰ, আজিৰ পৰা কিডনেপ নকৰোঁ ছাৰ, মাৰ কচম খাই গৈছোঁ ছাৰ। আজিৰ পৰা কিডনেপ কৰিবলৈ তোৰ হাত ভৰিকেইটা ঠিক থাকিব লাগিব নহয়। সকলোৱে শুনাকে চিয়ৰ, সবাই গম পাই যাওক, এই শৰত বৰদলৈ এৰিয়াত ক্ৰাইম কৰা মানে লাইফ ফিনিচ।
আপুনি ইয়াত আছে। পুৱাৰ পৰাই মই ভাল খবৰ এটা দিবলৈ ৰৈ আছিলো। কি? ৰিয়েলি? তাৰমানে তেওঁলোকে টকাখিনি দিব মোক? টকা? Yes! কোনে টকা দিয়াৰ কথা কৈছে? আরে ড্রামা নকৰিবা জান, ড্রামা নকৰিবা। আচ্ছা এটা কথা কবা, তেওঁলোকক কেশ দিবলৈ একাউন্টছত নহয়। রিয়েলি? মই একো বুঝা নাই। সুপারব এক্সপ্রেশন। কি? কোনেও ধৰিবই নোৱাৰিব যে তুমি নাটক কৰিছা। সিম্পলি সুপারব। এনিওয়ে বাদ দিয়া বাদ দিয়া, এইমাত্র তুমি যে আহি কলা যে কিবা এটা ভাল খবৰ আছে, কোৱা কি ভাল খবৰ আছে মোৰ জান? আপুনি দেউতা হবলৈ ওলাইছে। কি হল? ইউ আৰ নট হেপি? মই বেবি নিবিচাৰো। কিন্তু কিয়? কোয়েশ্চনটো কৰিবা? মোক টকা লাগে, টকা। শুনা, তোমাৰ দাদাক মই 50 লাখ টকাৰ কথা কৈছিলোঁ, যদি সেইটোৰ কিবা খবৰ আছে কোৱা। বলো কি, আপুনি দাদাক 50 লাখ টকা বিচাৰিছে? Yes, দাদাৰ নিজৰে প্ৰবলেম। দাদাৰ প্ৰবলেম আছে, মোৰ প্ৰবলেম নাই। কি? তোমাক বিয়া কৰাওঁতে মই 1 টকাও লোৱা নাছিলোঁ। তেতিয়া আপুনি একো নালাগে বুলি কৈছিলে। তেতিয়া নালাগে বুলি কৈছিলোঁ, এতিয়া মোক লাগেতো। দাদা ইমান টকা ক'ৰ পৰা দিব? আৰে ভনীয়েকৰ কাৰণে মাটি ভেটি যি আছে বিক্ৰী কৰি হ'লেও দিব লাগিব। প্লিজ এনেকৈ নক'ব, দাদাৰ হাৰ্টৰ প্ৰবলেম। প্ৰবলেম? ইয়া, ইটছ এ গুড ৱৰ্ড। যদি ককায়ৰ পৰা 50 লাখ টকা আনিব নোৱাৰ, তেনেহ'লে তোৰ প্ৰব্লেম ষ্টাৰ্ট। My darling, my sweet darling, my darling. তুমি এনেকে দাদাৰ ঘৰলৈ যাবা, বেয়া হ'ব নহয়? চাওঁ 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 চাওঁ, লোৱাচোন, লোৱা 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 লোৱা। তোমাৰ চুলি এনেকে যদি আউলি বাউলি হৈ যোৱা, ক'ব হাজৰিকাৰ চুইট ৱাইফ আউলি বাউলি, বেয়া হ'ব কথাটো। চ' চুইট মাই ডাৰলিং। রেশমি জুলফে ইয়ে শরবতি আঁখে তুমে দেখ কর দরদ দে দে দে। যাবা দে, ককার ঘরলে যাবা। অল দ্য বেস্ট।
কিউল কিবা কব কক কিবা কব নাই একো নাই সরি কিবা এটা তো আছে ম্যাডাম এই বৰ্ডলৈ চকুত ফাঁকি মাৰি আজিলৈকে কোনো সাৰি যাব পৰা নাই আৰু নোৱাৰিব এই কিমান হ'ল দহ টকা ছাৰ পিছত পাবি বোৱাৰী কওক মা ককায়ে টকাখিনি দিলে মা নাৰ্ছিং হোমখন আমাৰ নিজৰ টকা গোট খালে বনালে নহ'বনে আমাৰ নিজৰ টকা অ তাৰমানে ককায়ে টকা দিব নোৱাৰো বুলি ক'লে দাদাৰ হাতত ইমানবোৰ টকা নাই মা দাদাৰ হাৰ্টৰ প্ৰব্লেম পেচমেকাৰ নলগালে নাবাচিব তেনেস্থলত পঞ্চাছ লাখ টকা ক'ৰ পৰা দিব সেইটোনো কি ডাঙৰ কথা তোমাৰ ভাগৰ দেখোন মাটিখিনি বিকিলে পঞ্চাছ লাখ টকা আহি যাব মোৰ বুলিবলৈ মাটি নাই মা তাৰমানে তুমি ঘৰৰ পৰা টকা নানা মই এই সময়ত দাদাক হেল্প কৰিব লাগে তাতে টকা কেনেকৈ বিচাৰোঁ তাৰমানে তুমি তেওঁক একোৱেই নক'লা ক'লো মই দাদাৰ মনটো ভাল লাগক বুলিয়ে টকাৰ যোগাৰ হ'ল বুলি ক'লো কি কি পাপা আৰু এটা গুড নিউজ আছে আপুনি ককা হ'বলৈ ওলাইছে কি এল গেৰেজত ভৰাব নালাগে হ'ব ছাৰ মই আৰ্কিটেক্টৰ ওচৰলৈ যাম তই অকণ এইফালে আমাৰ নাৰ্ছিং হোম গোটেই নগৰৰ ভিতৰত ডাঙৰ হ'ব হয় ছাৰ এই হয়তো মোৰ ভাল লাগে মা গৰিমা আহিল নে তাই আহিল নে নাই ৱা এনেকে গ'ল যে এনেকৈ গুচি নাযাবলৈ ঘৈণীয়াৰ না উদাহাতখন চাই ইয়াত বহি থাকিবনে কি ভাবিছ হা ককাৰে আঘাত পাব ককাৰে আঘাত পাব আৰু তই সুধা হাতেৰে আহিবি তোক মই মৰম কৰিলো ককাৰ তালৈ গৈ সোধাহাতে আহিছা লাজ লাগে
লাজ লাগে, লাজ লাগে, লাজ লাগে, লাজ লাগে, লাজ লাগে। হ্যাঁ, টান পয়সা, পয়সা খুঁজবলে টান পয়সা, টান পয়সা। হ্যাঁ, থাক ইয়াতে, হ্যাঁ থাক। উঠিব নালাগে, বাহা বাহা। বিষাইছে? নাই নাই বিষোৱা। মিছা কিয় মাতিছা? চাওঁ, ৰিলেক্স ৰিলেক্স। চাওঁ, হাতখন চাওঁ, ঘূৰি দিয়া। Oh my God. এই বাথরুমলে গৈ এইবোৰ ধুই লগাই যোৱা, যোৱা যোৱা। শুনা, বাচ্চাটো আঁতৰাব লাগিব। ইম্পছিবল, মই মোৰ বেবীক জন্ম দিম, আদাৰৱাইজ মই কমপ্লেইন কৰিম। কি কমপ্লেইন কৰিবি? তই কমপ্লেইন কৰিবি? তই বেবী নষ্ট সঁচাকৈ ছাৰ, আপোনাৰ লগত কাম কৰি বৰ ভাল লাগিল। মিছা কথা, মোৰ লগত কাম কৰি থাকি কোনেও ভাল নাপায় ছাৰ। মোৰ ৱাইফে আনকি মোৰ লগত বেছি সময় থাকিলে ভাল নাপায়। মোক তেল মাৰিলে আপোনাৰ, খাওক মিঠাই খাওক, খাওক।
স্যার আপোনাৰ ট্ৰিটমেণ্ট পাবলৈ চিটিৰ ক্ৰিমিনেলবিলাক সাজু হ'ব হ'ল হয় ছাৰ সিহঁতে গমেই পোৱা নাই সিহঁতৰ গুৱাহাটীলৈ স্পেচিয়েল অফিচাৰ হৈ গৈ আছে সিহঁতৰ বাপেকৰ বাপেক ক'ৰবাত দেখিছোঁ ক'ত দেখিছোঁ ক'ত দেখিছোঁ ইয়েছ পাণ দোকানৰ ওচৰত এম ৰাইট মেম কিয় সেইটো কোৱা যৌতুক হয় ছাৰ কিমান দিনৰ পৰা আপোনাক যে ছমাহৰ আগত পাণ দোকানত দেখিছিলোঁ তেতিয়াৰ পৰাই হেল্ল' ছাৰ এখেতৰ কমপ্লেইনটো লৈ কেছ এটা ৰেজিষ্টাৰ কৰি সেইটোক ধৰি আনা হয় ছাৰ আৰু তোমাৰ হাজবেণ্ডৰ নাম কি আছিল সত্যম হাজৰিকা তুমি আগতে ক'ব লাগে ন যে তুমি ডক্টৰ হাজৰিকাৰ ৱাইফ বুলি মোৰ ভালেই আপোনাৰহে বেয়া হ'ব কিয় মানে আপোনাৰ ৱাইফে আপোনাৰ এগেইনষ্টত কমপ্লেইন দিছে না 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 কোনোবাই ক'লেই মই কমপ্লেইন ৰাখিম নেকি আহক লৈ যাওকগৈ নহ'লে আপোনাৰ মিছেছ অলপ বেছি ধুনীয়া মোকতো জানেই মই ধুনীয়াৰ ভক্ত উৰিল মইনা গজিল পাখি পৰিল ফান্দত উৰে কি কৰি তই মোৰ এগেইনষ্টত পুলিচক কমপ্লেইন দিবলৈ যাওঁ কি বুলি ভাবিছ নিজকে তই মোৰ পেটত বেবি আছে আপোনাৰে বেবি সেইটো আজি ছমাহে আপুনি মোক মেৰিটেল ৰেপ কৰি আছে আপোনাৰ পৰা মোৰ বেবিটো বচাবলৈ মই পুলিচৰ ওচৰলৈ গৈছিলো আচ্ছা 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 পুলিচে তোৰ বেবিক ৰক্ষা কৰিব আপুনি মানুহ নে কি ৰাক্ষস বাখণ্ড মই দানৱ যি নামেৰে মোক মাত মাত কিন্তু তাৰ আগতে প্লিজ ষ্টপ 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 প্লিজ মাত্ৰ 5 ml তোৰ বডিত সোমোৱাৰ লগে লগে তোৰ বেবী নকৰিব প্লিজ ষ্টপ প্লিজ Yes. বাথরুমতেই খাবি তাতেই খুবই তই ইয়াৰ পৰা ওলালে তোক মই Yeah.
পানী খাবা? পানী খোৱা, খাই লোৱাচোন। গুড, খাই লোৱা। ভেন্দি ভাল পোৱাতো তুমি, খোৱা খোৱা। গৰিমা, গৰিমা,
আরামত নুঠিব কিন্তু Oh.
স্মাইল। প্রকাশ, আকাশে বাৰু ঘৰটো এনেকেই থাকে নেকি? আহো স্যার। আমার স্কুলখনলৈ এনেকৈ কি চাই আছ? নাই বল। ইয়াৰ চেৰি পা মেপ ইজ ভেৰি বিউটিফুল। জেৰিফা মেম, জেৰিফা নাইস নেম। বল জেরিফা, নাইস নেম। Getting late. জান্তি, জান্তি দুৱাৰখন খোল গেছোন। কোনবা আহিলে? জান্তি, ইয়েছ ইয়েছ, আই এম কামিং। আকাশ, ইমান হাঁহিছ যে, কি হ'ল? ইমান কৈ কিয় বেলটো বজাই থাকিব লাগে? তোমালোকে নাজানা এইখিনি সময়ত মই কি কৰি থাকো? গুড ইভিনিং মা। মা, এই জান্তিটো মানে কলৈ গ'ল নহয়? আহক আজি আহা। তোমালোকে এতিয়া ড্ৰেছটো চেঞ্জ কৰি লোৱা,
জান্তি আহিলে তোমালোকক লাঞ্চটো কৰাই দিব। আই এম গেটিং লেট। সদায় পাৰ্টিলৈ নগ'লে নহয়নে? হোৱাট? তুমি মোক কুৱেশ্যন কৰিছা? আজিলৈকে তোমাৰ পাপায়ো মোক কুৱেশ্যন কৰি পোৱা নাই, আৰু আজি তুমি? পাহৰি নাযাবা মই তোমালোকৰ মা হয়। ইয়েছ, মই ৰাতি দেৰিলৈকে পাৰ্টি কৰোঁ টু মেইনটেইন মাই ছ'চিয়েল ষ্টেটাছ। তাৰ কাৰণেতো তোমালোকৰ কোনো ধৰণৰ প্ৰব্লেম হ'বলৈ দিয়া নাই। আৰু আকাশ, তুমিতো জানাই তোমাৰ এই ট্ৰিটমেণ্টটো কিমান এক্সপেঞ্চিভ, ষ্টিল আমি সেইটো কৰি আছোঁ। ইনফেক্ট তোমাৰ ইম্প্ৰুভো হৈছে। তোমালোকে যি বিচাৰিছা আমি তোমালোকক তাকে দি আছোঁ। আৰু নতুনকৈ কি লাগে তোমালোকক? What? Really? Disgusting! মানুহজন সিরিয়াস, এতিয়া হসপিটাল লৈ নগলা নাবাচিব স্যার। রব, কোন সিরিয়াস কোন নর্মেল হেতু সুয়াটো আমার কাম, আপনার মাজত নুসুমাব। আইনের কাম আইনক করবলে দিয়ক। কিন্তু মানুষজন মরি যাব স্যার। মরলে আপনার কি যাব? আমাক আমার কাম করবলে দিয়ক। ডিউটি? খুব দেখিছো আপনার ডিউটির নমুনা। এই মানুষজনক ট্রাকে খুন্দিয়াই যাওয়া এক ঘন্টারও বেশি হল, এতিয়া আইসে ডিউটি করব। রব রব, আপনি কেন জানলে ইয়াক ট্রাকে মারিছে ট্রেকারে? আপনি নিজে খুঁজালে ইয়াক? হ্যাঁ, আপনি রব রব চাও, আপনি বুঝক পুলিশের কামর মাজত সোমাই পড়লে কি কি কেসের মাজত সোমাই পড়বে গমেই নাপাব। আপনি টিচার প্লাস পেপার রিপোর্টার মানুষ, আমিও আপনার সম্মান করো। এটা আপনিও আমাক করক, মানুষ দৌড়াই দিয়ক। হ্যাঁ, এক গাড়িত ভরাই লওয়া। এক মিনিট, আরে বা কি বারো দেখুন, চিনি পাইছি তোমার, যা লগ পাম। আপনি যাক স্যার। যোরহাটের পলায় ময়না গুয়াহাটি পালেহি। জি হয়, ভালো কারণে হয়। ওয়াও, লং প্যান্ট দিয়া মা পিন্ধাই দিও। Wow, you're growing up, Akash. Looking handsome. Thank you. Kintu, e long pen to pala kot? Amar to long pen nai. Janti dadai ani dise. Janti dadai? Dhuniya lagi se. Thank you. Etia e pen to khuli thoi dia. মা পাপা হতে এনেকুৱা পেণ্ট পিন্ধা দেখা পালে গালি পাৰিব।
আকাশ এটা হৈ থাকা। মোক মায়ে হাতত ধরি কালকো নিনিয়ে কিয় হলাই হলাই জাতি দাদা লগত হরি হলাই পথাই মোক লগত মা বাবা কলকো না যায় কিয় মা পাপার সময় নিমিলে যে সেই কারণে মায়ে মোর হাতটো চোয়া মনতে নপরে কিয় নুচুয়ে মই এনেকুৱা ভাবে লাজ পাই ন দে তই এনেকুৱা কথাবোৰ কেলে ভাবিছ মা দেউতাই তোক লৈ বহুত প্রাউড ফিল করে আচ্ছা তই যে জেরিফা মেমৰ কথা কৈছিলি কিয় মা পাপা আহিছে চাগে এতিয়া শুই থাক গুড নাইট গুড নাইট কন্ট্রোল করব নোৱাৰ যদি কিয় খোৱা কোনে কন্ট্রোল করব নোৱাৰে হু সেজ আজি মিছে চৌধুরীর লগত বেট লাগে কিমান পে খালো জানা 8 pack 6 পেগতে এন্ড দ্য উইনার ইজ মে উইনার অলিম্পিক জিকি অহা নাই নহয় যোৱা শুই থাকে যোৱা অ'কে গৈছোতো আজি অলপ নিচা বেছি হ'ল কাৰণে গালি পাৰিবা নেকি ইটছ নট ফেয়াৰ ঐ ইহঁতে তই ক'ত মই চাম মই যাম ৰুমত ঐ মোৰ ভাত ডাইনিং টেবুলতে বাঢ়ি থোৱা আছে কি যে হ'ব এই ঘৰখনৰ তোমালোকে খোলা নেকি এলে তুমি গুড গুড নাইট গুড নাইট কার্পেন্টারটো ইমান দীঘল হু ইজ গ্রোয়িং আপ হু এতিয়াৰ পৰা যদি এইবোৰ দীঘল পেণ্ট পিন্ধা মই চাই ল'ম ডেকা হবলে আহিছে ডিসগাস্টিং ডিসগাস্টিং মিছেছ অলপ বেছি ধুনীয়া মোকতো জানেই মই ধুনীয়াৰ ভক্ত মেডাম
প্রিন্সিপাল ম্যাম নে বুলে আহে Anything wrong, Miss Zarifa? Please, please sit down. No, ma'am. Moi mane... It's all right. Moi tumak oineta kotha ko bole hai matisu. Kok, ma'am? Tumi join kora matra soma hoise. Kintu iman kom homoyete, tumar sincerity dekhi managing board hontusto hoise. Aru hei karne, aru duta class tumar borhai diyar decision lua hoise. চিন্তা নকৰিবা তোমাৰ চেলাৰিও 25% বঢ়াই দিয়া হ'ব থেংক ইউ মেম ৱেলকাম এণ্ড গুড লাক বেশি চিন্তা করে থাকলে ই বেশি মার খাবো নাই বলে কিছু না নামা আর ভাই কর উঠা উঠা একো হোৱা নাই চিপ্স ল'লা এক পেকেট তোমাৰ এক পেকেট মোৰ থেংক ইউ যাওঁ বলা এতিয়া বলা আরে ভাই কি হল এটা ভিতরলে না যাও ডিউটিত আছো রাতি আইম নাভাবিবা যে মোক কোনোবাই বাধা দিব পাৰিব নোৱাৰে আৰু মই এখন চিঠিত কি হওঁ সেইটো মনত ৰাখি তুমি দুৱাৰখন খুলি থলে তোমাৰ বৰ্তমানটো ভাল হ'ব আৰু পাৰ হৈ যোৱা অতীতটোৱেও কোনো ক্ষতি কৰিব নোৱাৰিব বুজিছা নহয় মই কি কৈছোঁ তোমাৰ চাবি মোৰ হাতত সেইদিনাখন ডক্টৰ সাবিত হাজৰিকাৰ ৱাইফ বুলিয়েই নিজক কণ্ট্ৰল কৰিছিলোঁ কিন্তু এতিয়া নোৱাৰোঁ গধূলি আহিম মনটো ভাল লগা নাই পাপা পুলিচ মা সচিয়েলিষ্ট মন বেয়া কৰিব নাপায়
নকৰিবা তোমাৰ পাপাও তো ডাক্তৰ মা লেকচাৰৰ তোমাৰ মাদতে তোমাক মৰম কৰিবলৈ সময় কমি নাযায় মা পাপাই মৰম কৰিব লাগে নহয় কেতিয়াবা তো ৰাতি নাহে ভাইটি আজিকালি মন মাৰি থাকে মোৰো ভাল নালাগে তোমাৰ মন বেয়া থাকিলে মোৰো বেয়া লাগে বলা মন মাৰি নাথাকিবা বলা আহা খেলো নাই মই নেখেলো ভাইটিক আনিবলৈ যাব লাগিব মই আচলতে ইটছ অ'কে আপুনি চেণ্ট্ৰেল পাব্লিক স্কুলত চাকৰি কৰে হয় আৰু আপুনি স্বপ্নীল মনোবিকাশ কেন্দ্ৰত ফেকাল্টি জব কৰে বাপৰে আপুনি কেনেকৈ জানে যিদৰে আপুনি জানিলে আচলতে আমাৰ দুয়োখন স্কুল সন্মুখতে চ' অবভিয়াছলি আপোনাৰ কথা সকলো জানিম ভাল নে বেয়া ভাল মানুহৰ বেয়া কথা উলিয়াই কোনেও ক্ষতি কৰিব নোৱাৰে ভয় মোৰ দৰে মানুহৰ কাউৰীটোৱে কেনেকৈ আছিলে এনেকে এনেকে কেনেকৈ কৰিছিলে কেনেকে আছিলে আৰু প্ৰাঞ্জল কাউৰী কাকা কেনেকৈ ক'ব জিতুও কৰি দিয়া এনেকে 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 চন্দ্ৰমোহন কোৱা কাউৰীয়ে কেনেকে কয় কোৱা কাকা কাকা বান্দৰে হয়নে চন্দ্ৰমোহন কেনেকৈ কয় চন্দ্ৰমোহন কোৱা কেনেকৈ কৰে কোৱা কোৱা থেংক ইউ কি হয় প্ৰকাশ দাদা Thank you.
তখিনি কেনেকে পালিহি? মই নুজোৱালৈকে তোক স্কুলৰ পৰা ওলাবলৈ মানা কৰা নাছিলো। সাৰে গম পালে আমাক খাব। বলা বলা। দুয়ার খোলা। আজি নাটক করেছা যে, সবা মোক কষ্ট দিলে তোমার কষ্ট বাড়িব। মোক সাপোর্ট করলে তুমিও ফুর্তিত থাকিব পারিবা, আর যদি নকরা তেনহলে আকৌ যোরহাট, আকৌ হে ডক্টর সাবিত হাজরিকা। ঠিক আছে, নুখোলা যদি নাই ডক্টর হাজরিকাকে ফোন এটা করো। আছে মোক দিবা। এদিন তেও বহুত কান্দিছিলে, তেও কান্দিলে বেয়া লাগে, তেও কান্দি বলে নিদিবা দে। এইটো কি হয়, কোনে জানে এইটো কি হয়? হা,
এইটো বান্দৰ চিম্পাঞ্জি গছৰ ওপৰত থাকে হা গছৰ ওপৰত থাকে কি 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 হা হা এইটো চিম্পাঞ্জি হা আকাশ ক'ত সি ৰুমতে আছে প্ৰকাশ বাবা বইল ডিম খাবানে অমলেট একো নাখাওঁ প্ৰকাশ তুমি আজিকালি কথাবিলাক খুব ৰাফকৈ ক'বলৈ লৈছা সিদিনা মাকো বোলে খুব বেয়াকৈ কৈছা হোৱাটছ ইয়াৰ প্ৰব্লেম হ'ব দিয়ক ছাৰ সৰু ল'ৰা তই মনে মনে থাক মই কথা কৈ থাকিলে মাজত মানে মাতিবি যোৱা আকাশক মাতি আনগৈ মই কি কৈ আছো শুনিছেনে নাই যোৱা মোৰটো ইমান হেঙাইছে নহয় অই জান্তি লাইম আৰু চোদা অলপ লৈ আহ আজি পাৰ্টি ক'ত জজ ৰায়ৰ ঘৰত তোমাকো ইনভাইট কৰিছে মই তোমাক লৈ যাম বুলি কৈছোঁ নাই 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 আজি মোৰ বেলেগ কিবা কাম আছে মই যাব নোৱাৰিম নগ'লে কেনেকৈ হ'ব মই কথা দিছোঁ তুমিহে কথা দিছা মইতো কথা দিয়া নাই মোৰ ইমাৰ্জেঞ্চি অপাৰেশ্যন এটা আহিব পাৰে কেতিয়া ক'ত যাব লাগিব তাৰ কোনো ঠিক নাই মিছা কথা নক'বা দেই তোমাৰ ইমাৰ্জেঞ্চি অপাৰেশ্যন এটা আহিব বুলি তুমি আগতীয়া কেনেও কেনেকৈ গম পালা সঁচাকৈ কোৱা তোমাৰ কি কাম আছে তুমি যে মোক কুৱেশ্যন কৰি আছা মই এজনী ছোৱালীৰ লগত ফিজিকেল ৰিলেশ্যনশ্বিপ কৰিবলৈ যাওঁ হ'ল তোমাক কোনো কথাত মই আজিলৈকে ইণ্টাৰফেয়াৰ কৰা নাই গতিকে তুমি নকৰিবা গম পাইছা বাইদেউ চোদা গেট আউট খোলা আছে কি হ'ল মোক বিয়া কৰাব পাৰিব ইমান ধুনীয়া সময়ত এইবিলাক কিবলগীয়া আছে আৰে বিয়া হৈ তুমি কি পাবা তাতকৈ মোক খোজকৰি ৰাখা তোমাক কেতিয়াও কষ্ট নোপোৱাকৈ ৰাখিম মোৰ কষ্ট ইমান ছিৰিয়াছ কথা পাতিবলৈ মই ইয়ালৈ অহা নাই আই এম প্ৰেগনেণ্ট প্ৰেগনেণ্ট
No dreams in my life. I am just completely broken. Kintu apuni je onno jono hopun. Moi akakhor kotha koisu. Tar sokut moi apunar babe bhalpua dekhisu. Bhalpua? Bhalpua. Na jano ki dhore hi apnak bhalpay. Apuna morom bisare. মাকৰ দৰে ফ্ৰেণ্ডৰ দৰে নে ৰয়কুল যে নাজানো মই কৰা চিন্তা কিমানখিনি শুদ্ধ কিন্তু শুনিবলৈ বেয়া লাগিলেও মই আপোনাক কওঁ আকাশে আপোনাক অলপ বেলেগ দৃষ্টিৰে চায় সি দিনটোত এবাৰ আপোনাক দেখা পালে দিনটো ফূৰ্তিৰে থাকে আৰু যদি সি আপোনাক দেখা নাপায় সি বৰ আপছেট হৈ পৰে আপুনি কি কৈছে নিজে ভাবিছেনে ভাবিছোঁ বহুতবাৰ ভাবিছোঁ মই একমাত্ৰ আকাশৰ কথাই কোৱা নাই মই সেই ল'ৰা ছোৱালীখিনিৰ মনটো বুজোঁ সিহঁতক কোনোবাটোৱে খোজকাঢ়িব নোৱাৰে কোনোবাটোৱে কাণেৰে শুনা নাপায় কোনোবাটোৱে কথা ক'ব নোৱাৰে কিন্তু সিহঁতৰ মনটোৱে ঠিকভাৱেই কথাবোৰ বুজে নৰ্মেল ল'ৰা ছোৱালীৰ দৰে সিহঁতেও মৰম বিচাৰে মাক দেউতাকৰ কেয়াৰ আৰু এটেনশ্যন বিচাৰে কিন্তু দুখৰ কথা কি জানে স্পেচিয়েলি এবল্ড হোৱাৰ কাৰণে চাগে পেৰেণ্টছে সিহঁতক সিমান সময় দিব নোখোজে কি পাব সময় দি সিহঁতি ডাঙৰ হৈ আই এছ অফিচাৰ হ'ব নে ডক্টৰ ইউ ন' এভৰি চাইল্ড কামছ টু দিছ ৱৰ্ল্ড টু মেক ইট এ ম'ৰ বিউটিফুল প্লেচ এন এবল চাইল্ড ডাজ দ্য চেম They are the most pure and the most beautiful souls. Unfortunately, some of us fail to see that.
মানুহৰ মনটোৰ গুৰুত্ব কোনে নদিয়ে? আপুনি মনত বহুত কথা লুকাই ৰাখিছে যেন পাইছোঁ। দেখুৱাব পৰা কথা নহয় যে। বাদ দিয়ক মোৰ কথা, আকাশৰ কথা কওক। আকাশে আপোনাৰ পৰা মৰম আশা কৰে। সো সুইট। আকাশ বাবা, তুমি সদায় সদায় অকলে অকলে এনেকৈ কিয় গুচি আহা? উফ, ভাগৰ লগাই দিলা দেই। তই এই ঘৰটোলৈ সদায় সদায় কিয় আহ? ইয়াতে ভাল মানুহ নাথাকে। জেৰিফা মেম, কথাটো কি মই একো বুজা নাই, কিন্তু তুমি সদায় এইদৰে অহাটো গম পালে ছাৰে কি কৰিব জানানে? তুমি পাপাক নক'বা। তুমি ক'বলৈ দিলেও নকওঁ দিয়া। আকাশ বাবা, এতিয়া ব'লা, আজিৰ পৰা কিন্তু ইয়ালৈ অকলে নাহোঁ বুলি শপত খোৱা। নাহে আকাশ, আৰু এই ঘৰটোলৈ কেতিয়াও নাহে। কিন্তু আৰু নাহ বুলি কৈছোনে মই? আকাশ বাবা, এতিয়া ব'লা। আকাশ দাদা কিয় গালি পাৰিছিলে? আকাশ দাদাক মৰমে কৰিব লাগে। আকাশ দাদাক মৰম কৰি আহো বলা, নাকান্দিবা দেই। তই মোক কিমান দিন মাতা নাই জাননে আকাশ? মোক সঁচাকৈ নামাত? তই মোক নামাতিলে একোৱে ভাল নালাগে অ। মেম স্কুল অহা নাই, মেমে ছুটি লৈছে। বল, মেমৰ ঘৰলৈকে যাওঁ। কিন্তু বাহিৰৰ পৰাহে চাম। মই কোৱাটো কি ভাবিলে? যাওঁগে বল না, চাহৰি।
মেমক মাত না কাক দেখিছিলে তুমি নে মোৰ পৰা হাত সাৰাৰ বাহানা মই এতিয়া আৰু আপোনাৰ পৰা হাত সাৰিব নোখোজো আৰু কেইটামান মাহৰ পাছত মই মাক হ'ম ছ'চাইটিৰ সন্মুখত আপোনাকে বাপেক বুলি চিনাকি কৰাই দিম কি তুমি মোক ভয় খুৱাইছ নেকি মই কোন গম পোৱা নাই মই কোন আপুনি গম পোৱা নাই কি ভাবিছে মাইকী মানুহ হলো বুলিয়ে আমিয়ে সদায় সহ্য কৰিব লাগিব তই বেছি কথা কৈছ কেৰিয়াৰে তোক চিত্ৰ চাৰ কৰিছিলে তাতকৈ বেছি মই কৰিম ময়ো চাম কৰক কিবা কবি শ্বেৰিফা মেমক মই বেয়া পাইছোঁ কিয় আজি পাঁচ মাহে মেম স্কুল অহাই নাই ঘৰটো দেখোন বাহিৰৰ পৰা তলা মাৰা আছে ভালেই হৈছে জিবাখন মেলি দিয়া দীঘলকৈ উশাহ লোৱা ডক্টৰ ইয়াৰ কি হৈছেনো বিশেষ চিন্তা কৰিবলগীয়া একো নাই ভালকৈ খোৱা বোৱা নকৰাৰ কাৰণে অলপ দুৰ্বল হৈছে কিহে ডেকা ল'ৰা কিবা টেনচন কিহৰ টেনচন কি দিয়া নাই আমি ইহঁতক আন ল'ৰা ছোৱালীতকৈ বহুত বেছি দিছোঁ তথাপি কিহৰ এইবোৰ হা কিয় ভালদৰে খোৱা বোৱা কৰা নাই এতিয়া কি মই তোমালোকৰ কাষত বহি বহি খোৱাব লাগিব নেকি প্লিজ মিছেছ বৰদলৈ নহয় ডক্টৰ ইহঁতকেইটাৰ মই মতালি বহুত বেছি বাঢ়ি গৈছে খোৱা বোৱা নকৰিবলৈ কি হ'ল কিহৰ প্ৰব্লেম পাইছে ইহঁতে
মই এতিয়া গৈ থাকোঁ নি মিছেছ বৰদলৈ। অ' চৰি ডক্টৰ, আহক। তুমি কাছো
লাগে মোক তোমাকে লাগে মোক লাগে মোক তোমাকে লাগে মোক লাগে মোক তোমাকে লাগে মোক মই স্বপ্নিলে ক'লো তোমাক বিচাৰি মই বহুতবাৰ টিচাৰ্ছ কলনী গ'লো কিন্তু তোমাৰ দুৱাৰত দেখোন তলা জীৱনটোতে এটা মস্ত তলা লাগিল স্বপ্নিল দুৱাৰখননো কি কোৱা তুমি সাত মাহে স্কুল কৰা নাই যে কথাটো কি ক'বলৈ গ'লে এখন উপন্যাসেই হ'ব লেতেৰা লগা উপন্যাস সভ্য সুস্থ মানুহে পঢ়িব নোৱাৰা উপন্যাস আৰু মই তাৰ নায়িকা তুমি এইবোৰ তোমাৰ দৰে ভাল মানুহে পঢ়িবলৈ গ'লে তোমাৰেই ক্ষতি হ'ব মই মোৰ নিজৰ ক্ষতিক কোনোদিন গুৰুত্ব দিয়া নাই আগলৈও নিদিওঁ কিন্তু তোমাৰ এবচেঞ্চে আকাশক বেয়াকৈ ক্ষতি কৰিছে তাৰ খুব বেমাৰ তোমাক নেদেখা হোৱাৰ পৰা একোতে মনে দিব পৰা নাই সি ফিজিকেলি ডিচেবল কিন্তু তোমাৰ এবচেঞ্চে তাক মেণ্টেলিও প্লিজ তুমি তাক এবাৰ লগ কৰা নো ওৱান কেন বি মেণ্টেলি ছেটিছফাইড চিং মি ন তথাপিও মই যাম সঁচা ছাৰ জেৰিফামে মোক লগ পোৱাৰ পিছত কিন্তু মোক ভায়লিন বজাই শুনাব লাগিব দেই প্ৰমিছ প্ৰমিছ হেল্ল' অঁ আহিছে পঠিয়াই দিছোঁ তোমাৰ জেৰিফা মেম আহিলে তলত গ্ৰাউণ্ডৰ ওচৰত ৰৈ আছে ৰ'বা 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 কি কৰিছা লাহে লাহে প্ৰকাশ ছাৰ লাহে লাহে লৈ যোৱা তলত চিৰি আছে সাৱধান ঠিক আছে গড ব্লেছ ইউ যোৱা আকাশ
আকাশ আকাশ আকাশ আকাশ আকাশ আকাশ আকাশ আকাশ আকাশ আকাশ আকাশ আকাশ কোত আকাশ হে হলাটো হি ইজ নো মোর কি ও গড প্লিজ ফরগিভ মি প্লিজ মোর বেবি আই এম সরি ইয়োর নিউবর্ন বেবি শারীরিকভাবে অসুস্থ সপোন সহজ তোমাকে দেখো লগন মিঠা তোমাকে ভাবো এই অনুরাগে বুকুর পারতে খেলিছে ভাকুত কুত ফাগুন লগতে বুঝাবলে কথা তো সিয়া